রং বসন্ত উৎসব আগবাইছে ফেয়ার এন্ড লাভলি, সহযোগ করেছে এডিশন টি, স্টার আগরবত্তি, ক্যাপস, ওয়েলস্টোন, সাই আরএনএস একাডেমি আর ভরতরাজ। স্বাগতম জানাইছো রং বসন্ত উৎসব 2017ৰ মাজলে। দৰ্শকসকল, ইতিমধ্যে আপোনালোকক জনাই দিওঁ যে আমাৰ রং বসন্ত বিহুৱা প্ৰতিযোগিতা, মানে প্ৰথম পৰ্যায়ৰ বিহুৱা প্ৰতিযোগিতা শেষ হৈছে আৰু রং বসন্ত বাকৰিত আৰম্ভ হৈ গৈছে হুঁচৰি প্ৰতিযোগিতা। হুঁচৰি বিহুৰে অপৰিহাৰ্য অংগ। হুঁচৰিৰ লগত জড়িত হৈ আছে অসমীয়াৰ পৰম্পৰা আৰু লগতে ধৰ্মীয় ৰীতি নীতি। হুঁচৰি দিনা হৈ পৰে ৰাইজেই ৰজা আৰু গৃহস্থই প্ৰজা। আৰু আমাৰ প্ৰতিযোগীসকলেও এই সকলো পৰম্পৰা, ধৰ্ম, ৰীতি নীতি অনুযায়ী অটুট ৰাখি এই প্ৰতিযোগিতাত আগবাঢ়ি গৈ আছে। তেনেহ'লে দৰ্শকসকল, আহকচোন পলম নকৰি আমি প্ৰথমেই আগবাঢ়োঁ ৰং বসন্ত ৰাণী প্ৰতিযোগিতাৰ মাজলৈ। আৰু আমাৰ প্ৰতিযোগী হৈছে গুৱাহাটীৰ ভাগ্যশ্ৰী বৰ্মন। জানহয় দিবানে ঐ একাই মাতে কোন
ডাঙৰৰ বাকৰিতে কিৰে ৰে ৰে কোনে ঢোল বজালে ৰে কিৰে ৰে ৰে ডাঙৰৰ বাকৰিতে কিৰে ৰে ৰে কোনে ঢোল বজালে ৰে কিৰে ৰে প্রথমে যাব বিচাৰিছো ভবেন্দাৰ কাষলৈ। ভবেন্দা, ভাল হৈছে, তোমাৰ উজ্জ্বল ভৱিষ্যতৰ কাৰণে আমাৰ বহুত বহুত শুভেচ্ছা আছে। ধন্যবাদ। সীমাবা, কষ্ট কৰিলে আৰু ভাল হ'ব, ভৱিষ্যত উজ্জ্বল কামনা কৰিছো দেই। ধন্যবাদ। জীৱনদা, দীঘলীয়া চাপৰ যিটো নাচ, সেই নাচটোত তোমাৰ কঁকালৰ যিটো লয়টো ঢোলৰ লগত যোৱা নাই, ফাকত গৈ আছে, সেইটো মিলাই ল'বলৈ যত্ন কৰিবা। ধন্যবাদ, তোমাৰ ভৱিষ্যত উজ্জ্বল কামনা কৰিলোঁ। ধন্যবাদ ভাগ্যশ্ৰী বৰ্মন, এনেকৈ আৰু আগবাঢ়ি যাব পাৰা, তাৰ বাবে থাকিলে অশেষ শুভকামনা। ধন্যবাদ দৰ্শকসকল, এইখিনিতে সময় হৈছে এটি চমু বাণিজ্যিক বিৰতি লোৱাৰ। বিৰতিৰ পিছত পুনৰ উভতিম ৰং বসন্ত উৎসৱ 2017ৰ মাজলৈ। বিৰতিৰ পিছত পুনৰ স্বাগতম ৰং বসন্ত উৎসৱ 2017ৰ মাজলৈ। তেনেহ'লে আহকচোন দৰ্শকসকল, এইবাৰ আমি আগবাঢ়ো হুঁচৰি প্ৰতিযোগিতাৰ মাজলৈ, আৰু আমাৰ প্ৰতিযোগী হৈছে ডিগবৈৰ নজন হুঁচৰি দল। Yeah.
আপনার দলত আমার ডেকা হবে অকান ধেমালি করি বলে ভাবি যদিহে আর আপনার অনুমতি পাও এই বহাগ বতর এতিয়া ডেকা হব উঠিব লাগে বসরা কত হিম
খুব সুন্দর নজন হুঁচৰি দল, একেবারে নজন্তির দরে সুন্দর লাগিল। পিছে দর্শক সকল, আমার বিচারকে বা কি কয় নহয়নে বাৰু? বিচারকৰ কাষলে যাম, কিন্তু এইখিনিতে লব লাগিব এটি চমু বাণিজ্যিক বিরতি। বিরতির পাছত পুনৰ উভতিম রং বসন্ত উৎসব 2017 মাজলে। বিরতির পিছত পুনৰ স্বাগতম রং বসন্ত উৎসব 2017 মাজলে। দর্শক সকল, তেনেহলে পলম নকৰি আমি এতিয়া বিচারকৰ কাষলে যাওঁ। মই প্ৰথমে যাব বিচাৰিছোঁ জীৱনদাৰ ওচৰলৈ। নজন হুঁচৰি দল, বিহু ভাল হৈছে, কিন্তু আৰু কৰিব লাগিব। ধন্যবাদ সীমাবা। উদ্যমটো অকণমান লাগিব, আখৰা লাগিব, আখৰা কৰক আৰু আগন্তুক ভাল হ'ব বুলি আশা ৰাখিছোঁ। ভৱেনদা, দেখবই নজন দলটোলৈ আমাৰ শুভেচ্ছা আছে। স্বচ্ছা অব্যাহত ৰাখা, তোমালোক একো একোটা সম্পদ, জাতিটো সম্পদ। আমাৰ শুভেচ্ছা তোমালোকৰ লগত সদায় থাকিব। নজন হুঁচৰি দল, অদূৰ ভৱিষ্যতে যাতে আপোনালোক আগুৱাই যাব পাৰে, আপোনালোকলৈ থাকিল অশেষ শুভকামনা। ধন্যবাদ দৰ্শকসকল। হুঁচৰি প্ৰতিযোগিতা নিশ্চয় আপোনালোকে উপভোগ কৰিলে, নহয়নে বাৰু? তেনেহ'লে আহকচোন, এইবাৰ আমি পুনৰ আগবাঢ়ো ৰং বসন্ত ৰাণী প্ৰতিযোগিতাৰ মাজলৈ। আৰু আমাৰ প্ৰতিযোগী হৈছে জামগুৰি হাটৰ অনুভূতি নন্দা ভূঞা। উই যাপরে বিহুয়ান, উই যাপতে থাকিলে, ওই ভাজতে ধরিলে ওই মলি, উই ফুলাম কই বিহুয়ান, গুনে তুক পিনহা নাচনি সেন্দুরে ফুটি খসাই
কিমান যে ঐ পুৰণি তাকে চায়ে চায়ে ও নাচনি এনে লাগে টানি দিম যেন দীঘল কৈ উৰণি খেতি অকৰ পোৱালি মই হায় পথার পনা খালি মোর মোহর পিঠিত চাকরি নাঙল জ্বলি কুর কতারি তাকে হেনু সাক্ষী করি ময়ে নুহন হালুয়া দেহা হবি নে তয় রুমনি মরমরে রুমনি জনি তেনেহ'লে পলম নকৰি বিচাৰ কৰোঁ ওচৰলৈ যাওঁ ন ভৱেন্দা তুমি অভিনয় কৰা হয় ছাৰ মই জানো তুমি অভিনয় কৰা তুমি সত্যও নাচা কিন্তু হয় মাজে মাজে নাচো সত্যা প্ৰভাৱটো আছে সেই কথাটো ধৰা পৰি গৈছে দেখাই শুনাই তুমি ৰূপৱতী এখালি সেই প্ৰভাৱখিনি অলপ আঁতৰাই পেলাবাচোন সেইখিনি কৰিবা তোমাৰ ভৱিষ্যত আছে আমাৰ বহুত বহুত শুভেচ্ছা আছে সীমাবা বাহুটো তুমি একেবাৰে ভাঙা না কিছুমানত ভাঙিছা মাজে মাজে এৰি দিছা আৰু ভৰিৰ তালটো তুমি মাজে মাজে এৰি দিছা প্ৰত্যেক মাজে মাজে তোমাৰ তাল কাটাই গৈ আছে নাচত ভৰিখন তুমি তাল লোৱাই নাই ভৰিত বিশেষকৈ নাম গাওঁতে তালটো এৰি নিদিবা যে ভৰি তুমি আৰম্ভ কৰিলা সেইটো আৰু নেৰিবা আৰু পূৰা নাচিবা আখৰা কৰিলে নিশ্চয় বহুত ভাল হ'ব বুলি আশা ৰাখিছোঁ জীৱনদা ভাল হৈছে ধন্যবাদ ছাৰ ধন্যবাদ অনুভূতি নন্দা ভূঞা বিচাৰকে খুব সুন্দৰকৈ বুজাই দিলে কি কৰিব লাগে কি কৰিব নালাগে সেইবোৰ অনুধাৱন কৰি যাতে অদূৰ ভৱিষ্যতে আগবাঢ়ি যাব পাৰা তোমালৈ থাকিল অশেষ শুভকামনা ধন্যবাদ দৰ্শকসকল এইখিনিতে সময় হৈছে এটি চমু বাণিজ্যিক বিৰতি লোৱাৰ বিৰতিৰ পিছত পুনৰ উভতি আহিম ৰং বসন্ত উৎসৱ 2017ৰ মাজলৈ বিৰতিৰ পিছত পুনৰ স্বাগতম ৰং বসন্ত উৎসৱ 2017ৰ মাজলৈ তেনেহ'লে আহকচোন দৰ্শকসকল পলম নকৰি আমি পুনৰ হুঁচৰি প্ৰতিযোগিতাৰ মাজলৈ আগবাঢ়োঁ আৰু আমাৰ এইবাৰৰ প্ৰতিযোগী হৈছে গুৱাহাটীৰ দাক্ষায়ণী সাংস্কৃতিক গোষ্ঠী
কৃষ্ণ। এ ভাল ভাল বোলে গৃহস্থৰ ভাল, ও গৃহস্থৰ পূবে ভঁৰাল বোলে পশ্চিমে গঁৰাল, এ উত্তৰে চৰু বোলে দক্ষিণে গৰু, গৃহস্থৰ কুশলাৰ্থে দেউতাৰ চোতালত আমাৰ ল'ৰাসবে বিহু এখোলা কৰিব বিচাৰিছে আৰু আপুনি যদি অনুমতি দিয়ে তেন্তে সকলোৱে বিহু এখোলা কৰিব আৰু গাঁৱত বিহু দিনত বিহু গাবই লাগে গাঁৱত অঁ তেতিয়াহ'লে নহয় বিহু কৰিব পাৰা আৰু ও নাম দে কঠিয়া ও ব্ৰহ্মায়ে সৰজা না ফাগি গাম
পাহরে তকাতি ওই মাতি দেখো তুলি ওই কলি দই মহরে ওই বজালে বজাবি ওই ভালে কই বজাবি ও রই জগবিহু রে পদধূলা পেলাইছেহি ইয়াতে আপুনি কিনো দিব কিনো থব এতিমান গুৱাপান কেতিমান অৰিহণা আৰু এখনি ন বছৰৰ হৈতে ৰাইজৰ আগত শৰণাগত হৈছে ইয়াতে বোলে দিওঁতে থওঁতে অনেকখিনি দুখাদুখ হ'বও পাৰে সৰ্বদুখ মৰিখন কৰি আগলৈকে এনেদৰে বিহুৱা ভকতক হেহুকি থাকিবলৈ শক্তি দি ভক্তি দি গৃহস্থৰ মনৰ সদবাঞ্চিত পূৰণ কৰিব লাগে গৃহস্থৰ মনৰ সদবাঞ্চিত পূৰণ কৰিয়ে মোৰ লগতে নিশ্চয় আমাৰ দৰ্শকে উপভোগ কৰিলে কিন্তু আমাৰ বিচাৰকসকলে বা কি কয় প্ৰথমে মই ভৱেন্দ্ৰৰ কাষলৈ যাব বিচাৰিছোঁ খুব ভাল হৈছে মহানগৰত আপোনালোকে যে সাধনা কৰিছে মই ক'বলৈ ভাষা নাই ইমান ভাল পাইছোঁ আচলতে আমাক লাগে আপোনাৰ লগতে আপোনালোক আটাইলোকে মোৰ বহুত বহুত শুভেচ্ছা জনাইছোঁ সীমাবা অতি সুন্দৰ জীৱনদা বিহুগোলা পকিছে আৰু পকাব লাগিব যি কি নহওক ভৱিষ্যতলৈ আৰু সফল আশা কৰিছোঁ ধন্যবাদ ধন্যবাদ দাক্ষায়ণী সাংস্কৃতিক গোষ্ঠী বিচাৰকৰ ইমান সুন্দৰ সুন্দৰ মন্তব্য গতিকে এই মন্তব্যসমূহ লৈ আমাৰ পৰৱৰ্তী পৰ্যায়লৈ যাতে খুব সুন্দৰভাৱে আগবাঢ়ি যাব পাৰে আপোনালোকলৈ থাকিল অশেষ শুভকামনা এতিয়া মই আপোনালোকৰ পৰা ল'ব লাগিব বিদায় কিন্তু প্ৰতিশ্ৰুতি দিছোঁ আপোনালোকক পুনৰ লগ পোৱাৰ এই একেটা সময়তে এই একেটা অনুষ্ঠানতে ৰং বসন্ত উৎসৱ 2017ত শুভৰাত্ৰি ফেয়াৰ এণ্ড লাভলি
আজি রং বসন্ত উৎসব আগবঢ়ালে ফেয়ার এন্ড লাভলি, সহযোগ করিলে এডিশন টি, স্টার আগরবত্তি, ক্যাপস, ওয়াইল্ডস্টোন, সাই আর এন এস একাডেমি আর ভরতরাজ।